নমস্কাৰ প্ৰিয় দৰ্শক, স্বাগতম জনাইছোঁ মোৰ চেনেলটিলৈ। আপোনালোকৰ নিশ্চয় ভালেই। আজি লৈ আহিছোঁ লোকেল মুৰ্গী ৰেচিপি। এয়া মই মাংসখিনি কাটি লৈ ভালদৰে ধুই মেলি বাটি এটাত ৰাখি থৈছোঁ। লগত এয়া পিঁয়াজ ৰাখিছোঁ, আদা নহৰু পেষ্ট, জলকীয়া, জালুকৰ গুড়া, বাদামৰ পেষ্ট আৰু লং দালচেনি ৰাখি থৈছোঁ। এতিয়া মাংসখিনি মই মেৰিনেট কৰি ল'ম। অলপ তেল দি লৈছোঁ, ভালদৰে সানি লৈছোঁ। নিমখ হালধি মই একেবাৰতে দি লৈছোঁ আৰু এইখিনিও সানি দিছোঁ ভালদৰে। গৰম মচলা দিছোঁ। এই পেকেটবিলাক জানেনে, মচলাৰ পেকেটবিলাক মই দোকানৰ পৰা আনি বাহিৰতে ধুই পেলানি ৰ'দাই থওঁ আৰু। এয়া জিৰা পাউডাৰো দি লৈছোঁ, ভালদৰে সানি ল'ম এতিয়া ভালদৰে। কটা পিঁয়াজ আৰু আদা নহৰু পেষ্টটো দি লৈছোঁ, ভালদৰে সানি লৈছোঁ। এইদৰে মই বাতিটোত সানি লৈ আধা ঘণ্টা সময় ৰাখি থ'ম ভালদৰে ঢাকি। তাৰপাছতহে মই বনাবলৈ আৰম্ভ কৰিম। এয়া মই কেৰাহীখন পাতি ল'লোঁ, তেল অলপ দি লৈছোঁ, পাঁচফোৰণ কেইটামান দি লৈছোঁ। কটা পিঁয়াজ দি লৈছোঁ, আদা নহৰু পেষ্টটো দি লৈছোঁ, জালুকৰ গুড়া দি লৈছোঁ, লং আৰু দালচেনিও দি লৈছোঁ, লগতে জলকীয়াটো দি লৈছোঁ। ভালদৰে মই এতিয়া ভাজি থাকিম কেঁচা কেঁচা ভাতটো যোৱালৈকে। প্ৰিয় দৰ্শকসকল, আপোনালোকে মোৰ ভিডিঅ'টি ভাল পালে এটা লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু যিসকলে নতুনকৈ চাইছে ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। আপোনালোকে নিশ্চয় মন কৰিছে এই পেষ্টখিনি অলপ ৰঙচুৱা হ'বলৈ আৰম্ভ কৰিছে আৰু। মেৰিনেট কৰা মাংসখিনি মই দি লৈছোঁ, ভালদৰে মিক্স কৰি ভাজি দিছোঁ। ইয়াত মই নিমখ হালধি এক্সট্ৰাকৈ আৰু নিদিওঁ, আগতেই দি থৈছোঁ কাৰণ এইখিনি মই ভালদৰে ঢাকোন দি দি ভাজি ল'ম। ঢাকোন দিছোঁ, কাটি থোৱা আলুকেপিচ দি ললোঁ, পুনৰ এতিয়া মই ভালদৰে ভাজি লৈছোঁ।
আলু আর মাংসখিনি অলপ অলপ ফ্রাই হয়েছেগে আর মই এনেদৰে ঢাকোন মাৰি মেলি ভাজি পানী অলপ দি লৈছোঁ উতল আহিবৰ কাৰণে ভালদৰে উতল আহিলে মই পুনৰ কুকাৰত দি দিম মাংসখিনি এয়া কুকাৰত দিছোঁ কুকাৰত মই চিটি মাৰিছোঁ দুটা চিটি মৰাইছোঁ আৰু মোৰ মাংসৰ জোল হৈ গৈছে এয়া মই ধনিয়া পাউডাৰ আৰু অলপ ৰেড চিলি দি লৈছোঁ এয়া মোৰ মাংসৰ জোল হৈ গ'ল আপোনালোকে ভিডিঅ'টি কেনে পালে জনাব আজিলৈ আহোঁ পুনৰ লগ পাম ধন্যবাদ